নমস্কাৰ মই উৎপল আৰম্ভ কৰিবলৈ লৈছো আজিৰ দি ক্ৰছ কাৰেণ্ট বুলেটিন বুলেটিনত আছে উত্তৰ প্ৰদেশৰ পাছত আন এখন ৰাজ্যত বিজেপিৰ ভিতৰচৰাত আৰম্ভ হোৱা বিদ্ৰোহ বিখম্বাদৰ খবৰ নিৰ্বাচন অনুষ্ঠিত হ'বলগীয়া এখন ৰাজ্যত বিজেপিৰ এজন প্ৰাক্তন মুখ্যমন্ত্ৰী আৰু এজন প্ৰয়াত মুখ্যমন্ত্ৰীৰ পুত্ৰই বিজেপি ত্যাগ কৰি নিৰ্দলীয় প্ৰাৰ্থী হিচাপে নিৰ্বাচনত অৱতীৰ্ণ হোৱাৰ কথা ঘোষণা কৰিছে এই বিষয়ৰ সবিশেষ আলোচনাৰ পূৰ্বে চাওঁ আহক দিনটোৰ আন গুৰুত্বপূৰ্ণ বাতৰিসমূহ নিৰ্বাচন অনুষ্ঠিত হ'বলগীয়া পাঁচ ৰাজ্যত নিৰ্বাচনী সভা সমদলৰ ক্ষেত্ৰত নিষেধাজ্ঞা বাহাল ৰাখিছে নিৰ্বাচন আয়োগে ৰাষ্ট্ৰীয় সংবাদ মাধ্যমৰ বাতৰি অনুসৰি শনিবাৰে অনুষ্ঠিত হোৱা নিৰ্বাচন আয়োগৰ বৈঠকত নিৰ্বাচনী সভা সমদল আৰু এসপ্তাহলৈ নিষিদ্ধ কৰাৰ সিদ্ধান্ত লোৱা হয় এই বৈঠকত কেন্দ্ৰ স্বাস্থ্য মন্ত্ৰালয়ৰ সচিবো উপস্থিত আছিল পাঁচোখন ৰাজ্যৰ কভিড পৰিস্থিতিৰ পৰ্যালোচনা কৰাৰ পাছত আয়োগে এই সিদ্ধান্ত লয় ইয়াৰ সমান্তৰালভাৱে সৰু সৰু সভাৰ ক্ষেত্ৰত কোৱা হৈছে যে যিকোনো ইনডোৰ মিটিঙৰ ক্ষেত্ৰত প্ৰেক্ষাগৃহৰ ক্ষমতাৰ 50% লোক উপস্থিত থাকিব পাৰিব কিন্তু সভাৰ বাবে নিৰ্বাচন আয়োগৰ আগতীয়া অনুমতি লোৱাটো বাধ্যতামূলক উল্লেখ্য যে যোৱা 8 জানুৱাৰীত 5 ৰাজ্যৰ বিধানসভা নিৰ্বাচনৰ তাৰিখ ঘোষণা কৰা হৈছিল সভা সমদল প্ৰথমতে 15 জানুৱাৰীলৈ আৰু তাৰ পাছত 22 জানুৱাৰীলৈ নিষিদ্ধ কৰা হৈছিল এতিয়া পুনৰ এসপ্তাহলৈ নিৰ্বাচনী সমদল বা ৰাজহুৱা সভা অনুষ্ঠিত কৰিব নোৱাৰিব ৰাজনৈতিক দলসমূহে তাৰ মাজতে শনিবাৰে বিজেপিৰ ঘৰে ঘৰে প্ৰচাৰ অভিযান আৰম্ভ কৰিছে গৃহমন্ত্ৰী অমিত শ্বাহে গৃহমন্ত্ৰীগৰাকীয়ে উত্তৰ প্ৰদেশৰ কাইৰাণৰ পৰা প্ৰচাৰ অভিযান আৰম্ভ কৰিছে মেঘালয়ক অসমৰ ভূমি এৰি দিয়াক লৈ ৰাজ্যত অব্যাহত আছে প্ৰতিক্ৰিয়া অসম প্ৰদেশ কংগ্ৰেছ কমিটীয়ে মেঘালয়ক অসমৰ ভূমি গতাই দিয়াৰ বিৰুদ্ধে আজি মহানগৰীত এক প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰে অসম প্ৰদেশ কংগ্ৰেছ কমিটীয়ে প্ৰদেশ কংগ্ৰেছৰ হৈ সভাপতি ভূপেন বৰা আৰু বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই অসম চৰকাৰৰ মুখ্য সচিবলৈ প্ৰেৰণ কৰা এখন স্মাৰকপত্ৰত উল্লেখ কৰে যে কংগ্ৰেছে সীমা বিবাদ নিষ্পত্তি হোৱাটো বিচাৰে যদিও হুৰমূৰকৈ একপক্ষীয়ভাৱে মাটি এৰি দিয়াটো গ্ৰহণযোগ্য নহয় ভাৰতীয় সংবিধানৰ 263 নং অনুচ্ছেদ অনুসৰি দুখন ৰাজ্যৰ সীমা বিবাদ নিষ্পত্তিৰ ক্ষেত্ৰত ৰাজ্য চৰকাৰ বিধানসভাৰ ওচৰত দায়বদ্ধ কিন্তু বিধানসভাত আলোচনা নকৰাকৈ অসমৰ ভূমি গতাই দিয়া কাৰ্যৰ বিৰুদ্ধে প্ৰয়োজনত কংগ্ৰেছ দল উচ্চতম ন্যায়ালয়ৰ দ্বাৰস্থ হ'ব বুলিও স্মাৰকপত্ৰখনত উল্লেখ কৰে ইপিনে মুখ্যমন্ত্ৰীয়ে একপক্ষীয়ভাৱে সীমাক লৈ লোৱা সিদ্ধান্ত অকৰ্তৃত্বশীল বুলি অভিহিত কৰিছে বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই মুখ্যমন্ত্ৰীলৈ লিখা এখন মুকলি পত্ৰত তেওঁ উল্লেখ কৰে যে অসম মেঘালয়ৰ সীমা বিবাদ নিষ্পত্তিৰ বাবে 1985 চনৰ 19 অক্টোবৰত তেতিয়াৰ অসমৰ মুখ্যমন্ত্ৰী হিতেশ্বৰ শইকীয়া আৰু মেঘালয়ৰ মুখ্যমন্ত্ৰী উইলিয়ামছন চাংবাৰ মাজত এক বৈঠক অনুষ্ঠিত হৈছিল এই বৈঠকৰ সিদ্ধান্ত মৰ্মে উচ্চতম ন্যায়ালয়ৰ প্ৰাক্তন মুখ্য ন্যায়াধীশ ৱাই ভি চন্দ্ৰচূড় আৰু দিল্লী উচ্চ ন্যায়ালয়ৰ এজন প্ৰাক্তন মুখ্য ন্যায়াধীশক লৈ এখন সমিতি গঠন হৈছিল এই সমিতিয়ে সকলো দিশ চালি জাৰি চাই মেঘালয়ে অসমৰ ভূমি দাবী কৰাটো অযুক্তিকৰ আৰু সংবিধান অনুসৰি অসম চৰকাৰ সঠিক পক্ষত আছে বুলি 1987 চনৰ 27 জুলাইত ঘোষণা কৰিছিল এতিয়া বৈধানবাদ বিষয়টো আলোচনা নকৰি কেবিনেট বৈঠকত সীমা সন্দৰ্ভত সিদ্ধান্ত গ্ৰহণ কৰাটো অসাংবিধানিক বুলি মন্তব্য কৰিছে বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই তেওঁ কেন্দ্ৰৰ ওচৰত চৰকাৰে দাখিল কৰা প্ৰতিবেদন প্ৰত্যাহাৰ কৰিবলৈ দাবী উত্থাপন কৰে উজনিত চলি থকা কয়লা চিণ্ডিকেটৰ বিৰুদ্ধে সৰফ হৈ পৰিছে ছাত্ৰমুক্তি সংগ্ৰাম সমিতি আৰু জাতীয় সংগ্ৰামী সেনা এক সংবাদমেল সম্বোধন কৰি ছাত্ৰমুক্তি সংগ্ৰাম সমিতিৰ সভাপতি মানস কোঁৱৰ আৰু জাতীয় সংগ্ৰামী সেনাৰ সভাপতি চিতু বৰুৱাই শিৱসাগৰত ব্যাপক হাৰত কয়লাৰ চিণ্ডিকেট চলি থকাৰ কথা সদৰি কৰে মন্ত্ৰী বিধায়কৰ পৃষ্ঠপোষকতাত এই চিণ্ডিকেট চলি থকাৰ অভিযোগ উত্থাপন কৰে সংগঠন দুটাই ইপিনে সোণাপুৰৰ টুলগেটত চলি থকা ব্যাপক লুণ্ঠনৰ বিৰুদ্ধে আজি ৰাজপথত প্ৰতিবাদ সাব্যস্ত কৰে সদৌ অসম ছাত্ৰ সন্থাই ছাত্ৰ সংগঠনটোৱে টুলগেট কৰ্তৃপক্ষক জবাবদিহি কৰাৰ লগতে লুণ্ঠন ৰাজ বন্ধ কৰিবলৈ সকীয়াই দিয়ে কোভিড ভেকচিনেশ্যন সন্দৰ্ভত এক নতুন নিৰ্দেশনা প্ৰকাশ কৰিছে কেন্দ্ৰীয় চৰকাৰে ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলসমূহলৈ প্ৰেৰণ কৰা এই নিৰ্দেশনাত কোৱা হৈছে যে কোভিডত আক্ৰান্ত হোৱা লোকসকলক আৰোগ্য হোৱাৰ 3 মাহৰ পাছতহে ভেকচিন প্ৰদান কৰা হ'ব মুম্বাইত শনিবাৰে সংঘটিত এক ভয়ানক অগ্নিকাণ্ডৰ ঘটনাত 7 জন লোকৰ মৃত্যু হোৱাৰ বিপৰীতে 23 জন লোক আহত হৈছে দক্ষিণ মুম্বাইৰ এটা আৱাসিক অট্টালিকাৰ 18 আৰু 20 নং মহলাত আজি পুৱাই জুইৰ সূত্ৰপাত হয় শ্বৰ্ট চাৰ্কিটৰ ফলতে অগ্নিকাণ্ড সংঘটিত হোৱা বুলি বাতৰিত প্ৰকাশ নিহতসকলৰ পৰিয়াললৈ মহাৰাষ্ট্ৰ চৰকাৰে 5 লাখকৈ টকাৰ এককালীন সাহায্য প্ৰদান কৰিছে শেষত আহিছোঁ মূল খবৰটোলৈ উত্তৰ প্ৰদেশত 3 বিজেপি মন্ত্ৰী আৰু 14গৰাকীকৈ বিধায়কে দল ত্যাগ কৰাৰ পাছত গোৱাতো অনুৰূপ দুৰ্যোগৰ সন্মুখীন হৈছে দলটো গোৱাৰ প্ৰাক্তন মুখ্যমন্ত্ৰী লক্ষ্মীকান্ত পাৰ্চেকাৰে বিজেপিৰ পৰা পদত্যাগ কৰি নিৰ্দলীয়ভাৱে নিৰ্বাচনত অৱতীৰ্ণ হোৱাৰ কথা ঘোষণা কৰিছে ইয়াৰ পূৰ্বে দলটোৰ আন এগৰাকী প্ৰাক্তন মুখ্যমন্ত্ৰী মনোহৰ পাৰিকৰৰ পুত্ৰ উৎপল পাৰিকৰেও বিজেপিৰ পৰা পদত্যাগ কৰিছে উৎপল পাৰিকৰেও নিৰ্দলীয় প্ৰাৰ্থীৰূপে প্ৰতিদ্বন্দ্বিতা কৰিব নিৰ্বাচনৰ পূৰ্বে গোৱা বিজেপিৰ বাবে এয়া মুখ্যম আঘাতৰূপে বিবেচিত হৈছে অহা 14 ফেব্ৰুৱাৰীত অনুষ্ঠিত হ'ব গোৱা বিধানসভাৰ নিৰ্বাচন ইয়াৰ বাবে বিজেপিয়ে প্ৰথমখন প্ৰাৰ্থী তালিকা প্ৰকাশ কৰিছে কিন্তু প্ৰথম প্ৰাৰ্থী তালিকাত নাম নথকা বাবে পূৰ্বৰ মুখ্যমন্ত্ৰী লক্ষ্মীকান্ত পাৰ্চেকাৰৰ লগতে মনোহৰ পাৰিকৰৰ পুত্ৰই বিজেপি ত্যাগ কৰিছে
মনোহর পাৰিকৰৰ পুত্ৰ উৎপল পাৰিকৰক আম আদমী পাৰ্টিয়ে টিকট প্ৰদান কৰিব বুলি ঘোষণা কৰিছিল যদিও তেওঁ নিৰ্দলীয় প্ৰাৰ্থী হিচাপে প্ৰতিদ্বন্দ্বিতা কৰিব বুলি ঘোষণা কৰিছে গুৱাহাট বিজেপিয়ে এই দুজন চৰ্চিত নেতাৰ বাহিৰেও আন ছজন বিধায়কৰ টিকট কৰ্তন কৰিছে এইদৰে বৃহৎ ৰাজ্য উত্তৰ প্ৰদেশৰ সমান্তৰালভাৱে সৰু ৰাজ্য গুৱাৰ নিৰ্বাচন আকৰ্ষণীয় হৈ উঠিছে প্ৰিয় দৰ্শক আমাৰ অনুসন্ধানমূলক সাংবাদিকতা অব্যাহত ৰাখিবৰ বাবে খবৰৰ সঠিক বিশ্লেষণ আপোনালোকলৈ আগবঢ়াই যাবৰ বাবে আপোনালোকৰ সহযোগিতাৰ একান্তই প্ৰয়োজন আমাক আৰ্থিকভাৱে সহযোগ কৰিবলৈ আমাৰ ফেচবুক পেজত থকা ছাবস্ক্ৰাইব বাটনটো ক্লিক কৰক আৰু সংবাদ মাধ্যমক স্বতন্ত্ৰ কৰি ৰখাত সহায় কৰক ধন্যবাদ